নমস্কাৰ, নিউজ অনলি চেনেললৈ আপোনালোক সকলোকে স্বাগতম। মই এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক এজন ব্যক্তিৰ সৈতে পৰিচয় কৰি দিবলৈ ওলাইছোঁ, যিজন ব্যক্তিৰ অৱদান অসমীয়া সাহিত্যলৈ অনেক। তেওঁ হৈছে পদ্মনাথ গোহাঁই বৰুৱা। আধুনিক অসমীয়া সাহিত্যক প্ৰতিষ্ঠা কৰিবলৈ চেষ্টা কৰা ব্যক্তিসকলৰ ভিতৰত অন্যতম। তেখেত একেধাৰে কবি, উপন্যাসিক, নাট্যকাৰ, জীৱনীকাৰ, হাস্যৰসিক, প্ৰবন্ধকাৰ আৰু সাংবাদিক আছিল। তেওঁৰ জন্ম হৈছিল 1871 চনৰ 24 নৱেম্বৰ মঙলবাৰে মাজনিশা উত্তৰ লখিমপুৰৰ নকাৰী মৌজাৰ নকাৰী গাঁৱত। তেখেতৰ পিতৃ আছিল ঘিনাৰাম গোহাঁই বৰুৱা আৰু মাতৃ আছিল লম্ভী দেৱী। 1879 চনত উত্তৰ লখিমপুৰ প্ৰাথমিক বিদ্যালয়ত শিক্ষা জীৱন আৰম্ভ কৰা গোহাঁই বৰুৱাই 1884 চনত শিৱসাগৰ চৰকাৰী উচ্চ ইংৰাজী বিদ্যালয়ত নাম লগায়। 1890 চনত প্ৰৱেশিকা পৰীক্ষা পাছ কৰাৰ পাছত উচ্চ শিক্ষাৰ বাবে কলকাতাৰ ৰিপন কলেজত ভৰ্তি হয়। কিন্তু পঢ়া শেষ নকৰাকৈয়ে অসমলৈ তেওঁ উভতি আহিবলগীয়া হয়। অসমলৈ আহি কহিমা মধ্য ইংৰাজী বিদ্যালয়ত তেখেত প্ৰধান শিক্ষকৰূপে নিযুক্ত হয়। তেখেতে কৰ্মময় জীৱনত তেজপুৰ নৰ্মেল স্কুল, তেজপুৰ চৰকাৰী হাইস্কুল, যোৰহাট চৰকাৰী হাইস্কুলত কাম কৰে। কহিমাত থাকোঁতে তেখেত লীলাৱতীৰ লগত বিবাহ পাশত আবদ্ধ হয়। কিন্তু লীলাৱতীৰ অকাল মৃত্যুত হীৰাৱতীৰ লগত দ্বিতীয় বিবাহ তেওঁৰ হয়। তেখেতৰ গৰ্ভতে 7জনী ছোৱালী আৰু 1টি ল'ৰা সন্তানৰ জন্ম হয়। কহিমাত থাকোঁতে গোহাঁই বৰুৱাই অসমীয়া ভাষা উন্নতি সাধিনী সভা আৰু কহিমা সাহিত্য সভা প্ৰতিষ্ঠা কৰে। এই দুয়োখন সভাৰে তেখেত প্ৰতিষ্ঠাপক সম্পাদক আছিল। তেজপুৰ নৰ্মেল স্কুলত প্ৰধান শিক্ষকৰূপে থাকোঁতে তেখেত তেজপুৰ অসমীয়া ভাষা উন্নতি সাধনী সভাৰ সম্পাদকৰূপে নিৰ্বাচিত হয়। তেখেতৰ যত্নতে তেজপুৰত নামঘৰ আৰু বান ৰংগমঞ্চ স্থাপন হয়। তেখেত কিছুকাল ধৰি অসম ব্যৱস্থাপক সভাৰ সদস্য থকাৰ উপৰিও তেজপুৰ পৌৰসভাৰ সভাপতি আছিল। গোহাঁই বৰুৱা অসম ৰায়ত সভা, সদৌ অসম শিক্ষক সন্মিলনী, আহোম সভা, অসম মণ্ডল কাননকু সন্মিলনী, জয়মতী উৎসৱ সমিতি আদিৰ লগতো জড়িত আছিল। 1918 চনত ডিব্ৰুগড়ত অনুষ্ঠিত হোৱা অসম ছাত্ৰ সন্মিলনীৰ তৃতীয় বাৰ্ষিক অধিৱেশনৰ সভাপতিও তেওঁ আছিল। গোহাঁই বৰুৱাই লখিমপুৰৰ স্কুলত পঢ়ি থকা সময়ৰ পৰা সাহিত্য চৰ্চা আৰম্ভ কৰিছিল। তেওঁৰ বন্ধু পানীন্দ্ৰনাথ গগৈৰ লগত লগ লাগি দুয়ো সাহিত্য সাধনাত বৰ্তি হয়। 1880 চনত তেওঁ কলকাতাত পঢ়াৰ সময়ত জোনাকীৰ সংস্পৰ্শলৈ আহিছিল। সেই সময়তে তেখেতে বেণুধৰ ৰাজখোৱাৰ সৈতে লগ লাগি বিহু গীতৰ গ্ৰন্থ ডেকা গাভৰু প্ৰকাশ কৰিছিল। এই গ্ৰন্থখনক জোনাকীয়ে অশ্লীল বুলি অভিহিত দিয়াত ৰাজখোৱা আৰু গোহাঁই বৰুৱাই ক্ষুণ্ণ হৈ জোনাকী ত্যাগ কৰে আৰু সমান্তৰালকৈ তেওঁলোকে বিজুলী প্ৰকাশ কৰে আৰু অসম লিটাৰেৰী ক্লাব প্ৰতিষ্ঠা কৰে। বিজুলীৰ প্ৰথম সম্পাদক আছিল কৃষ্ণপ্ৰসাদ দুৱৰা। কৃষ্ণপ্ৰসাদ দুৱৰাই কলকাতা এৰিব লগা হোৱা দ্বিতীয় বছৰৰ পৰা গোহাঁই বৰুৱাই সম্পাদকৰ দায়িত্ব গ্ৰহণ কৰে। পিছত তেওঁ কলকাতা এৰিব লগা হোৱাত 1890 চনত বিজুলীৰ প্ৰকাশ বন্ধ হয়। 1901 চনত তেজপুৰৰ পৰা প্ৰকাশ পায় আসাম বন্তি। এই কাকতৰ প্ৰথম সম্পাদক আছিল মথুৰা মোহন বৰুৱা। এই কাকতৰো তেওঁ সম্পাদনা আৰু পৰিচালনাৰ দায়িত্ব গ্ৰহণ কৰিবলগীয়া হৈছিল। এই কাকত 1944 চন পৰ্যন্ত প্ৰকাশ হয়। তেওঁৰ সম্পাদনাতে অসমীয়া তৃতীয়খন আলোচনী উষা 1907 চনৰ পৰা 1912 চনলৈকে প্ৰকাশ হয়। পদ্মনাথ গোহাঁই বৰুৱাই অসমীয়া সাহিত্যলৈ আগবঢ়োৱা অৱদান তুলনাবিহীন। ছাত্ৰাৱস্থাতে তেওঁৰ বন্ধু পনীন্দ্ৰনাথ গগৈৰ সৈতে লগ লাগি পদ্মপাণি নামৰ কবিতা পুথি এখন ৰচনা কৰিছিল।
তেওঁৰ পত্নী লীলাৱতীৰ মৃত্যুত রচনা কৰে লীলা কাব্য জুৰণি আৰু ফুলৰ চানেকি তেওঁৰ আন দুখন কবিতা গ্ৰন্থ। আনহাতে গোহাঁই বৰুৱাই অসমীয়া নাট্য ভাণ্ডাৰ চহকী কৰাত অগ্ৰণী ভূমিকা পালন কৰিছিল। তেখেতে স্কুলীয়া অৱস্থাতে কামাখ্যালৈ আহোঁতে বঙালী অভিমন্যুবত যাত্ৰাভিনয় চাই শিৱসাগৰত মঞ্চ সাজি এই যাত্ৰাভিনয় কৰে। সেই সময়ত অসমত বঙালী নাটকৰ প্ৰভাৱ বেছি আছিল। এই অভাৱ দূৰ কৰাৰ বাবে তেখেতে অসমৰ ইতিহাসৰ ভিত্তিত কেইবাখনো নাট ৰচনা কৰে। সেই নাটককেইখনৰ ভিতৰত হ'ল 1900 চনত জয়মতী, 1907 চনত গদাধৰ, 1911 চনত সাধনী আৰু 1915 চনত লাচিত বৰফুকন আদি। তেখেতৰ প্ৰশাসনমূলক নাটক 3খন হ'ল গাঁওবুঢ়া, তেতুন তামুলী আৰু ভূত নে ভ্ৰম। পৌৰাণিক নাটক হ'ল বান ৰজা। তেখেতৰ উপন্যাস 2খন হ'ল ভানুমতী আৰু লাহৰী। আত্মজীৱনী তেওঁৰ হ'ল মোৰ সোঁৱৰণী। ধৰ্মমূলক গ্ৰন্থ শ্ৰীকৃষ্ণ তেওঁ 1930 চনত ৰচনা কৰিছিল। শ্ৰীমদ ভাগৱত গীতাৰ আলমত ৰচনা কৰে গীতাসাৰ। অসমীয়া শিক্ষাৰ্থীসকলৰ পাঠ্যপুথিৰ অভাৱ দূৰ কৰিবলৈ ৰচনা কৰে নীতি শিক্ষা, আদি শিক্ষা, মহাৰাণী, অসম বুৰঞ্জী, হিন্দু বুৰঞ্জী, সাহিত্য সংগ্ৰহ, জীৱনী সংগ্ৰহ, বুৰঞ্জীবোধ, ভূগোল দৰ্পণ, দেশী কচৰত, শিক্ষাবিধি আদি গ্ৰন্থ। 1917 চনত অসম সাহিত্য সভাৰ জন্ম হয়। এই সভাৰ প্ৰথম সভাপতি নিৰ্বাচিত হয় পদ্মনাথ গোহাঁই বৰুৱা। 1918 চনত অনুষ্ঠিত হোৱা অসম সাহিত্য সভাৰ বাবে তেখেত সম্পাদক হিচাপে নিৰ্বাচিত হয়। এই সভাত সভাপতি আছিল চন্দ্ৰধৰ বৰুৱা। 1933 চনত উত্তৰ লখিমপুৰত অনুষ্ঠিত অসম সাহিত্য সভাত তেখেতক সম্বৰ্ধনাও জনোৱা হয়। 1906 চনত তেখেতক ইংৰাজ চৰকাৰে সাহিত্যিক পেঞ্চন আগবঢ়ায়। কিন্তু সেই সময়ত সাহিত্যিক পেঞ্চন আছিল মাত্ৰ 25 টকা। অসমীয়া সাহিত্যৰ কনিষ্ঠ সেৱক গোহাঁই বৰুৱাৰ পৰলোক প্ৰাপ্তি হয় 1946 চনৰ 21 এপ্ৰিলত। ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে তেন্তে মোৰ চেনেলটো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।